মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি ৱাইটনাৰ অমৃতা ইন্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আমাৰ সৈতে আজিও আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে এণ্টাৰপ্ৰেনিয়ৰ নিবেদিতা পেগু তেওঁ একেৰাহে এগৰাকী ব্যৱসায়ী মহিলা আৰু তাৰ লগতে তেওঁ এগৰাকী অভিনেত্ৰীও নিবেদিতাৰ সৈতে আপুনিও যদি কিবা কথা পাতিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ নিবেদিতা অনুষ্ঠানটিলে আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ আৰু বহুতো অভিনন্দন জনাইছোঁ শুভেচ্ছা আমাৰ ফালৰ পৰা আছে আপুনি অভিনেত্ৰী হিচাপে আহি এতিয়া আপুনি একদম ৰিচেণ্টলি আপুনি আহিব আপোনাৰ চিনেমাখন লঞ্চ হ'ব চিনেমাখন আহি আছে আমাৰ নিশ্চয় আমি সেই বিষয়ে জানিম কিন্তু তাৰ আগতে প্ৰত্যেকে আপোনাক জানে মিচিং কিচেন যিটো হয় তাৰে আপুনি এগৰাকী অ'নাৰ গতিকে মিচিং কিচেনৰ বিষয়ে প্ৰথমতে জানিবলৈ বিচাৰিম কেনেকৈ কনচেপ্টটো আহিলে মিচিং কিচেন বা মিচিং ফুডক লৈ পেলাই আপুনি ৰেষ্টুৰাখন আৰম্ভ কৰিছিলে গতিকে সেই ক্ষেত্ৰত কিদৰে আগবাঢ়িলে একেবাৰে আৰম্ভণিৰ পৰা জানিবলৈ বিচাৰিম প্ৰথমতে মই ৰং চেনেলৰ জৰিয়তে সকলো অসমবাসীক মোৰ ফালৰ পৰা মিচিং কিচেনৰ পৰিয়ালবৰ্গৰ ফালৰ পৰা হৈ পেলাই শুভেচ্ছা জ্ঞাপন কৰিলোঁ মিচিং কিচেন একচুৱেলি গুৱাহাটী মহানগৰীত ইমান ব্যস্ততাৰ মাজত সকলোৱে মানে থলুৱা খাদ্য বহুত ভাল পায়তো তো থলুৱা খাদ্য পাবলৈ মানে ইমান সহজলভ্য নহয় সেইকাৰণে মই ভাবিলোঁ যে যিহেতু মিচিং খাদ্য সকলোৰে জনপ্ৰিয় সেইকাৰণে মিচিং কিচেনৰ জৰিয়তে মিচিং খাদ্য মিচিং থলুৱা খাদ্য আৰু অসমীয়া থলুৱা খাদ্য গুৱাহাটী মহানগৰবাসী আৰু সকলো অসমবাসীক তাৰমানে টেষ্টটো বিশেষকৈ টেষ্টটো এটা ভাল টেষ্ট বিনা মছলাযুক্ত আৰু হেল্থৰ কাৰণে অকণো হানি নোহোৱাকৈ তেনেকৈ মানে দিবলৈ চেষ্টা কৰিছোঁ মিচিং কিচেনৰ জৰিয়তে নিশ্চয় আৰু শিৱসাগৰৰ এগৰাকী ছোৱালী আহি গুৱাহাটীত এনেদৰে প্ৰতিষ্ঠিত হৈ তাৰপিছত ইমান ছাকচেছ ইমান সফলতা পোৱাটো খুব ডাঙৰ কথা খুব কম সময়ৰ ভিতৰতে তেনেকুৱা হ'ল গতিকে কেতিয়াৰ পৰা এই আৰম্ভণিটো আৰম্ভ হ'ল কেতিয়াৰ পৰা কনচেপ্টটো মনত আহিলে যে এনেকৈ মই কিবা এটা ৰেষ্টুৰেণ্ট এখন আৰম্ভ কৰিম নিশ্চয়কৈ বহুতো ষ্টাডি কৰিবলগীয়াও হৈছিলে ফুড খাদ্যখিনিৰ ওপৰত মিচিং ট্ৰাইবৰ খাদ্যখিনিৰ ওপৰত গতিকে সেই বিষয়ে অকণমান জ্ঞান দিব নেকি একচুৱেলি প্ৰথমতেতো মই মিচিং কিচেন খুলিম বুলি ভবা নাছিলোঁ কাৰণ কেলৈ মই যেতিয়া এম বি এ কৰিছিলোঁ হিউমেন ৰিচোৰ্চত বৰ্ধমান ইউনিভাৰ্চিটি ৱেষ্ট বেংগলৰ পৰা তাৰপাছতে মই বেংক অফ বৰোদাত চাকৰি কৰিছিলোঁ এজ এ পি অ' এছিষ্টেণ্ট মেনেজাৰ হিচাপে তাৰপাছতে মোৰ ট্ৰেঞ্চফাৰ হৈছিলে আউট অফ আছাম কলকাতাৰ ফালে মোৰ হাজবেণ্ড যিহেতু চৰকাৰী চাকৰিয়াল গতিকে মই দূৰলৈ যোৱাটো ভাবিব নোৱাৰিলোঁ তাৰপাছতে তেওঁৱে মোক ক'লে যে তুমি ইমান ধুনীয়া খাদ্য বনোৱা আৰু তুমি ইমান আলহী অতিথিক ইমান আপ্যায়ন কৰিব জানা গতিকে তুমি ৰেষ্টুৰেণ্ট এখনৰ বিষয়ে কিয় নাভাবা তেওঁ ছাজেষ্ট কৰিলে তাৰপিছত ময়ো ভাবিলোঁ হয় কথাটো বেয়া নহয় কাৰণ মই নিজেও আগৰ পৰা মানে খুব স্বাৱলম্বী হ'ব বিচাৰোঁ স্বাধীনচিতীয়া মনোভাৱ আছে মোৰ আগৰ পৰাই সেইকাৰণে ভাবিলোঁ যে ঠিকে আছে যে এটা ৰেষ্টুৰেণ্ট খোলোঁ নামটো কি দিম তাৰপিছত নামটো ভাবিলোঁ যেতিয়া মই মিচিং হয় যেতিয়া গতিকে মই হৈছে মিচিং জাতিটোক বা মিচিং কালচাৰ মিচিং ট্ৰেডিশ্যনটো মই ৰিপ্ৰেজেণ্ট কৰোঁ মানে মিচিং কিচেনৰ জৰিয়তে বহুতো নৰ্থ ইষ্টতে হওক বা মানে অসমৰ বাহিৰতে হওক মিচিং মানুহৰ বিষয়ে ইমান আইডিয়া নাই বিশেষভাৱে কাৰো সেইকাৰণে মই ভাবিলোঁ মিচিং কিচেন নামটো দিয়াৰ লগে এতিয়া ধৰক বহুতে বাহিৰৰ পৰা আহি মোক সোধে যে মিচিং মানে কি বস্তু তেতিয়া মই অকণমান চান্স পাওঁ সুযোগ পাওঁ মানে মিচিং নিজৰ বিষয়ে অকণমান ক'বলৈ তেনেকৈ ভাবিলোঁ তাৰপিছতে এতিয়া আজি মোৰ দুবছৰ ৰানিং হৈছে আৰু এনেকুৱা লাগিছে কি মই ভালেই কৰিলোঁ ৰেষ্টুৰেণ্টটো খুলি পেলাই আৰু সকলোৱে মানে মোক শুভেচ্ছা দিছে আৰু বহুতো অসমৰ বিভিন্ন জেগাৰ পৰা বহুতো আহিছে মানুহ মই কাষ্টমাৰ হিচাপে পাইছোঁ বাহিৰৰ পৰাও বহুত মানুহ আহিছে আৰু চবেই ভাল কমেণ্টছ দি পেলাই গৈছে বাৰু এতিয়ালৈকে নিশ্চয় আৰু যিহেতু আপুনি এগৰাকী মিচিং মহিলা আৰু মিচিং খাদ্যক লৈ পেলাই আপুনি ৰেষ্টুৰাখন আৰম্ভ কৰিলে গতিকে এইখিনিতে জানিবলৈ বিচাৰিম প্ৰত্যেক মহিলাই নিজৰ জাতিটোক বা নিজৰ ট্ৰেডিশ্যনটোক ৰিপ্ৰেজেণ্ট কৰে নহয় জানো আগলৈ লৈ যায় বা দেখুৱাবলৈ মানুহৰ আগত ভাল পায় আৰু আপুনি মিচিং কিচেন সেইকাৰণে আৰম্ভ কৰিলে মিচিং নামেৰে আৰম্ভ কৰিলে গতিকে মিচিং খাদ্যৰ কি কি বিশেষত্ব আছে তাৰমানে আমাৰতো বিশেষকৈ মছলা চছলা আমি ইউজ নকৰোঁ ব্যৱহাৰ নকৰোঁ এতিয়া ধৰক আমাৰ যেতিয়া মিচিং খাদ্য বুলি ক'লে এতিয়া মই আগৰ দিনৰ পৰা যাব লাগিব এতিয়া আমাৰ যেতিয়া সকাম চকাম পতা যায় তেতিয়া তাতে আমাৰ মিচিং ধৰক চিকেনৰ লগত মুৰ্গী মাংসৰ লগত পিঠাগুড়ি তেনেকুৱা দিয়া যায় বা আপোনাৰ গাহৰি মাংসৰ লগত কলডিল মেচাকী পাত ডিম্বুৰ পাত সেনেকুৱা দিয়া আৰু টোপোলা ভাত দিয়া যায় টোপোলা ভাতটো আপোনাৰ তৰা পাতত বৰা চাউল আৰু জহা চাউল মিক্স কৰি ষ্টিম কৰা যায় আপোনাৰ পাতত দিয়া মাছ পোৰা মাংস হাঁহ মাংস কোমোৰাৰ লগত হাঁহ মাংস আদি বহুতো ধৰণৰ মানে খাদ্য আমাৰ সমাজত জনপ্ৰিয়তা মানে
মিসিং সমাজত নিশ্চয় আৰু যদি মিসিং কিচেনলৈ যোৱা যায় তেনেহ'লে কি কি বিশেষ খাদ্য মিসিং কিচেনৰ কোৱালিটিবিলাক কি কি হ'ব বিশেষত্ববিলাক কি হ'ব মিসিং কিচেনৰ এতিয়া মিসিং কিচেনত গ'লে আমি এতিয়া তাতে আমি মেনুত মানে মিসিং ধৰক চিকেন থালি বা পৰ্ক থালি মিসিং মটন থালি তেনেকৈ দিয়া যায় মই তাতে মানে এটা থালিত গোটেইখিনি আইটেম মানে ধৰক কোৱান্টিটিত কম পৰিমাণৰ হ'লেও মানে ভেৰাইটিজ আইটেম পাব এটা থালিত যেনে ধৰক আপোনাৰ ভেজ আইটেম থাকিবই ভাত দালি ভাজি মাটি দালি সেইবিলাক আইটেম থাকিবই তাৰ লগতে আপোনাৰ ধৰক চিকেনৰ এটা মিচিং চিকেন থালি তাতে আপুনি চিকেনৰ পিঠাগুড়ি পালে চিকেন কলডিলৰ লগত পালে আৰু পোৰা মাংস পালে পাতত দিয়া মাছ পাব তাৰপিছতে আপুনি মাছৰ গৰৈ মাছৰ পিটিকা পাব আৰু আপুনি তাতে টোপোলা ভাতটো তাতে আমি দিওঁ তেনেকুৱা ধৰণৰ আমি খাদ্য হেৰি কৰি পেলাই বনোৱা হৈছে নিশ্চয় আৰু যিহেতু আপুনি একেবাৰে কম দুবছৰৰ কথা ক'লে আপুনি দুবছৰৰ ভিতৰতে ইমানখিনি সফলতা পাইছে নিশ্চয় প্ৰত্যেকগৰাকী মহিলাৰ মনত কোনোবা এটা চুকত থাকে এনেকুৱা ময়ো কিবা এটা আৰম্ভ কৰোঁ ময়ো সফলতা পাওঁ বা ঘৰখনতো মোৰ কিবা এটা অৰিহণা আহক বিশেষকৈ আমদানিৰ ক্ষেত্ৰত নহয় জানো অকণমান সৰু সুৰাকৈ হ'লেও কিবা এটা কৰিবলৈ বিচাৰে প্ৰত্যেক মহিলাই গতিকে তেনে মহিলাক আপুনি যদি ৰেষ্টুৰেণ্ট ব্যৱসায়ত কোনোবা আহিবলৈ বিচাৰে তেনেহ'লে কি টিপছ দিব তেওঁলোকক তাৰমানে প্ৰথমতেতো মই ভবা নাছিলোঁ যেতিয়া আপোনাক কৈছোঁ অলৰেডি তাৰপাছতে যেতিয়া মোৰ হাজবেণ্ডে যেতিয়া ছাপৰ্ট কৰিলে একচুৱেলি মোৰ হাজবেণ্ড বিৰাট ছাপৰ্টিভ গতিকে তেওঁক মই ধন্যবাদ দিব বিচাৰিছোঁ প্ৰথমতে মোৰ ফালৰ পৰা তাৰপাছতে একচুৱেলিটো মানে মহিলাৰ কাৰণে এটা ব্যৱসায় জগতত নামাটো মানে বহুত কঠিন বহুত মানে কঠোৰ পৰিশ্ৰম কৰিবলগীয়া হয় মই বহুত কঠোৰ পৰিশ্ৰম কৰিছোঁ ধৰক মিচিং কিচেনৰ কাৰণে মই ফুড ফেষ্টিভেল যিহেতু নৱেম্বৰ ডিচেম্বৰ পতা যায় সেইবিলাকতো মই গৈছোঁ ফেষ্টিভেল এৰেঞ্জ কৰিছোঁ হেৰি কৰিছোঁ তেনেকৈ ধৰক এতিয়া আচলতে নিজৰ মনৰ কথা মনৰ বিশ্বাসৰ ওপৰত কথা যদি আপোনাৰ মনত যদি বিশ্বাস থাকে তেতিয়া আপুনি নিশ্চয় পাৰিব নিশ্চয় সকলোখিনি সম্ভৱ হয় আৰু মহিলা হিচাপে এগৰাকী মহিলা হিচাপে কিবা সমস্যা কেতিয়াবা পাইছিলে নেকি তেনেকুৱা সমস্যাটো এতিয়া সমস্যা যদি পাইছোঁ যদিও সেইবিলাক মোৰ কাৰণে একো ডাঙৰ প্ৰব্লেম বুলি মই ভবা নাই কাৰণে সেইবিলাকক মই সমস্যাৰ নাম নিদিওঁ তাৰমানে জাষ্ট মনত বিশ্বাস আছে কৰি গৈছোঁ কষ্ট কৰিছোঁ আৰু মই সফলতা লাভ কৰিছোঁ আৰু ৰেষ্টুৰাঁ ব্যৱসায়ত সফল হ'বৰ কাৰণে কি কি কথাত গুৰুত্ব দিব লাগে ৰেষ্টুৰেণ্টত আপোনাৰ প্ৰথমতে চাফ চিকুণ আৰু যিহেতু মই নিজেও হেল্থ কনচিয়াছ আৰু আজিকালি যুগৰ সকলো মানুহেই হেল্থ কনচিয়াছ গতিকে হেল্থৰ ওপৰতো অকণমান চাবলগীয়া হয় আৰু আপোনাৰ ধৰক কাষ্টমাৰৰ ওপৰত মানে বিহেভিয়াৰটো আৰু আপোনাৰ কমিউনিকেশ্যনটো অফক'ৰ্ছ ভাল হ'ব লাগিব আপোনাৰ ছাৰ্ভিচ ভাল হ'ব লাগিব তাৰপিছতে আপোনাৰ খানা ভাল হ'ব লাগিব এই তিনিটা বস্তু যদি ভাল হয় তেতিয়া আপোনাৰ কোনো একো প্ৰব্লেম নহ'ব তাতে আৰু যিহেতু আপুনি আছে মিচিং মহিলা যিহেতু জানিবলৈ বিচাৰিম যে আপুনি কি কি খাই ভাল পায় আৰু লগতে কি কি আপুনি আনক খুৱাই ভাল পায় মইতো চবেই ভাল পাওঁ খাই যিহেতু ৰেষ্টুৰেণ্টত মই যেতিয়া ৰেষ্টুৰেণ্টখন খুলিছোঁ গতিকে মইতো গোটেই আইটেমটো টেষ্ট কৰিবলগীয়া হয় সদায় সদায় বিশেষকৈ মই লোকেল চিকেন ভাল পাওঁ আৰু হাঁহ মাংসও ভাল লাগে তাৰপিছতে যি আমাৰ এটা আইটেম এটা আছে পৰ্ক আৰাণ বুলি সেইটো আপোনাৰ ধৰক গাহৰি মাংসৰ লগত কলডিল ডিম্বৰু পাত মেচাকি পাত আৰু তিল অকণমান মিক্স কৰি বনাওঁ যে সেই আইটেমটো মোৰ মানে বহুত প্ৰিয় আৰু একেবাৰে কম সময়ত মিচিং কিবা এটা খাদ্য হৈ যোৱাকৈ কিবা এটা ৰেচিপি আমাক দিব পাৰিব নেকি আজি ৰেচিপিটো তেনেকৈ মানে মই এতিয়ালৈকে ডিছক্ল'জ কৰা নাই আপুনি ৰেচিপিটো এনেকৈ মই এতিয়ালৈকে ভবা নাই আচলতে আপুনি পৰ্কৰ ৰেচিপি এইমাত্ৰ দিছে এটা ক'লে গতিকে সেইটো কেনেকৈ তিল দি পেলাই পৰ্ক কেনেকৈ ৰান্ধিব তাৰমানে সেইটো চিম্পল মানে ইমান একো টান নহয় কাৰণ মছলাটো ব্যৱহাৰ কৰা নাযায় যেতিয়া আপোনাৰ ধৰক গাহৰি মাংসটো সৰু সৰু পিচ কৰি কাটিলে তাৰপিছত আপুনি গাহৰি মাংসটো প্ৰথমতে আপুনি বইল কৰি ল'লে বইল কৰাৰ পিচ কৰি কাটিলে কটাৰ পাছত আপুনি কম তেল দি পেলাই আপুনি আগতে ভাজি কৰি ল'লে ভাজি কৰাৰ পাছত আপুনি কলডিল সৰু সৰু গুড়ি কৰি পেলাই কলডিল দিলে তাৰপিছতে আপুনি ধৰক ডিম্বৰু পাত মেচাকি পাত সেইটো মানে গুড়ি কৰা যায় একদম মিক্সিত গুড়ি কৰি পেলাই দিয়া যায় লাষ্টৰ ফালে তিল অকণমান ঢালি পেলাই কম জুইত হেৰি কৰি পেলাই সিজাই দিয়া যায় আৰু লগতে টোপোলা ভাতৰ কথাও কৈছিলে টোপোলা ভাত কেনেকৈ তৈয়াৰ কৰিব পাৰি টোপোলা ভাতটো সেইটো ইমান টান নহয় আপোনাৰ ধৰক তৰাপাত লাগিব খালি মানে কলপাত যদি দিয়ে কলপাতেদিও পাৰিব এতিয়া তৰাপাতত আপোনাৰ জহা চাউল আৰু বৰা চাউলটো আচলতে মানে বৰা চাউলটো অকণমান থেপথেপিয়া হ'বলৈ কাৰণে সেইটো দি আপোনাৰ মানে টোপোলা ভাতটো মানে হেৰি কৰি মানে পাতত মানে চাউলটো মিক্স কৰি পেলাই দিয়া দি পেলাই বান্ধি দিয়া যায় বান্ধি পেলাই আপোনাৰ সেইটো পানীৰ ষ্টিমত সিজোৱা যায় মানে ভাপত সিজোৱা যায় তাৰপাছতে ধৰক আপোনাৰ 20 মিনিটমান সময় লাগিব তাৰপাছত আপোনাৰ সেইটো ৰেডি হৈ যাব নিশ্চয় গতিকে দুটা ৰেচিপি আমি পায়েই গ'লোঁ নিশ্চয় আমাৰ মহিলাসকলেও ঘৰতে যিসকলে ৰান্ধি ভাল পায় আনক খুৱাই ভাল পায় তেওঁলোকে ট্ৰাই কৰিব আৰু সকলোকে আজি খুৱাব বুলি আশা ৰাখিছোঁ পিছে এইখিনিতে পুনৰ আহিছোঁ মিচিং কিচেনলৈ মিচিং কিচেন দুবছৰৰ ভিতৰতে খুব সফলতা লাভ কৰিছে কিচেনে গতিকে আৰু যেতিয়া আহে কাষ্টমাৰ যেতিয়া আহে কোনোবাই মিচিং খাদ্য বিচাৰি যেতিয়া আহে তেওঁলোকে কেনেকুৱা কি কমেণ্ট দি যায় বা তেওঁলোকৰ পৰা আপোনালোকে কেনেকুৱা ৰেছপঞ্চটো পায়
মই নিজে যদিও মোৰ অনাৰ হয় কিন্তু মই নিজে ৰেষ্টুৰেণ্ট থাকোঁ আৰু মই প্ৰত্যেকজন কাষ্টমাৰক মই নিজে সোধপোছ কৰোঁ আৰু সকলো কাষ্টমাৰে ভালেই পায় তেওঁলোকে ভাল বুলি কয় বিশেষকৈ মছলা নোহোৱাৰ কাৰণে বেছি ভাল পায় খানাবিলাক আৰু ধৰক তেওঁলোকে মানে মেক্সিমাম ষ্টুডেণ্টবিলাকে আহিলে কয় যে মানে ঘৰলৈ মনত পৰি গ'ল খানা খায় মানে মাৰ হাতৰ বনোৱা খানালৈ মনত পৰি গ'ল এনেকুৱা ধৰণৰ মই কমেণ্টছ পাইছোঁ সেইকাৰণে মানে ভাল লাগে আৰু সেইটো কাৰণে মই ভাবোঁ যে মই ছাকচেছফুল হৈছোঁ মেবি নিশ্চয় নিশ্চয় খুবেই ছাকচেছফুল হৈছে আৰু তাৰ লগতে আহোঁ এতিয়া আপোনাৰ ছবি জগততো আপুনি আহিছে নতুনকৈ ছবি জগতত আপুনি ভুমুকি মাৰিছে গতিকে ঢৌ ছবিখনৰ জৰিয়তে আপুনি সকলোৰে মাজত আহিবলৈ বিচাৰিছে এক্টিং কেৰিয়াৰ আৰম্ভ কৰিছে গতিকে সেইখনৰ কথাও অকণমান ক'ব নেকি একচুৱেলি মই সৰুৰ পৰা খুব অভিনয় কৰি ভাল পাইছিলে কিন্তু মোৰ দেউতাই ইমান ছাপৰ্ট কৰা নাছিলে মানে দেউতাই কৈছিলে পঢ়া শুনাত প্ৰথমতে মন দিয়া চিনেমা জগতত পাছলৈ তুমি যাব পাৰিবা কিন্তু সেইটো হয় কাৰণ তেওঁৰ কথাটো ৰাইট হয় কাৰণ যদি মই চিনেমা লাইনত বা অভিনয় জগতত আগতীয়াকৈ সোমাওঁতে পঢ়াৰ ফালে মোৰ মনটো মেবি নহ'বও পাৰে তাৰপাছতে সেইকাৰণে মই আগতে কেৰিয়াৰটো প্ৰিফাৰ কৰিলোঁ ফাৰ্ষ্ট মানে ধৰক দেউতাৰ মতে পঢ়া শুনা কৰিলোঁ এম বি এ কৰিলোঁ চাকৰি কৰিলোঁ এতিয়া বিজনেছ কৰিছোঁ তাৰপাছত ভাবিছোঁ যে নাই এতিয়া মানে এটলিষ্ট মোৰ নিজৰ পচন্দৰো কিবা এটা কৰোঁ সেনেকৈ ভাবিলোঁ মোৰ হাজবেণ্ড তেওঁ নিজে ডাইৰেকশ্যন কৰিছে এইখন চিনেমা মোৰে প্ৰডাকশ্যন হয় তেনেকৈ ভাবি পেলাই মুনীন বৰুৱাৰ লগত আলোচনা কৰিলোঁ তেওঁ স্ক্ৰিপ্ট হয় আৰু তাৰপিছতে এইখন চিনেমা আমি হেৰি কৰিলোঁ আৰু আৰু চৰিত্ৰ কেনেকুৱা আপোনাৰ চৰিত্ৰ মই ইয়াতে ধৰক গাঁৱলীয়া ছোৱালী এজনী গাঁৱলীয়া ছোৱালী এজনী যেতিয়া টাউনৰ অভিমুখে মানে চহৰৰ অভিমুখে ফালে যায় তেতিয়া মানে তাই কি কি চেলেঞ্জ পাবলগীয়া হয় কি কি কষ্টৰ হেৰি হয় তাত তেনেকুৱা ওপৰত দেখুওৱা হৈছে আমি আৰু কথা পাতিম চৰিত্ৰৰ বিষয়ে কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে বিৰতিটো লৈ লৈছোঁ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম আৰু পাতিম নিবেদিতাৰ সৈতে আৰু বহুতো কথা গতিকে আপুনি কলৈ কোনা যাব চাই থাকিব মাধুৰিমা এণ্টাৰপ্ৰেনিয়ৰ নিবেদিতা পেগুৰ সৈতে আৰু তেওঁ একেৰাহে এগৰাকী ব্যৱসায়ী মহিলা তাৰ লগতে অভিনেত্ৰীও তেওঁ অভিনয় জগতৰ বিষয়ে কথা পাতি আছোঁ তেওঁৰ অভিনয় শিল্পৰ বিষয়ে কথা পাতি আছোঁ আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় নিবেদিতা আমি চৰিত্ৰৰ বিষয়ে কথা পাতি আছিলোঁ গতিকে চৰিত্ৰটো পুনৰ জনাবা নেকি কেনেকুৱা এগৰাকী সাধাৰণ ছোৱালী গাঁৱৰ পৰা আহি চহৰ অভিমুখে হৈছিলে আৰু তাৰপিছত কি কি হয় ছোৱালীগৰাকীৰ সৈতে তাই এতিয়া চহৰীয়া ল'ৰাৰ লগত প্ৰেমত পৰে সেই প্ৰেমটো মানে ল'ৰাটোৰ মা বাপেকে ছাপৰ্ট নকৰে কাৰণ ধনী আৰু দুখীয়াৰ মাজত ব্যৱধানটো আহি যায় লাষ্টৰ ফালে বাৰু সফল হয়গৈ তেনেকুৱা ধৰণৰ কাহিনীত মানে সংঘাতপূৰ্ণ কাহিনী হয় আৰু ৰোমাঞ্চ আছে আপোনাৰ ট্ৰেইলাৰ মানে হেৰি আছে একশ্যন আছে আৰু পূৰা ফেমিলি পিকচাৰ হয় তাৰমানে ফেমিলি ড্ৰামাও আছে লগতে ফেমিলি ড্ৰামাও আছে লগতে আৰু এইখন চিনেমা আমি অসমত বুলিয়েই নহয় অসমৰ বাহিৰতো বিভিন্ন জেগাত শ্বুটিং কৰা হৈছে আপোনাৰ ধৰক ৰাজস্থান মানালী দিল্লী পাঞ্জাব হাৰিয়ানা আৰু অকণমান যিবিলাক যিজন ধৰক আপোনাৰ হেৰি একশ্যন মাষ্টাৰ তেওঁ চাউটৰে হয় গতিকে একশ্যনখিনি আমি চাউটৰ ষ্টাইলত দিবলৈ চেষ্টা কৰিছোঁ আৰু আশা থাকিল অসমবাসী ৰাজ্যই মানে চিনেমাখন একচেপ্ট কৰিব আঁকোৱালি ল'ব বুলি নিশ্চয় আমি চিনেমাখনৰ বিষয়ে আৰু কথা পাতিম কিন্তু এইখিনিতে আমি আমাৰ হাতত প্ৰম' আছে আপোনালোকৰ ট্ৰেইলাৰ আছে ছবিখনৰ গতিকে আমাৰ দৰ্শককো দেখুৱাবলৈ বিচাৰিছোঁ প্ৰিয় দৰ্শক এইখিনিতে আমি নিবেদিতাই অভিনয় কৰা ছবিখনৰ ট্ৰেইলাৰ অকণমান চাই লওঁ কেইটিমান দৃষ্টাংশ চাই লওঁ তাৰপিছতেই চমু বিৰতি ল'ম আৰু বিৰতিৰ পিছতে পুনৰ উভতি আহিম গতিকে চাই থাকিব মাধুৰিমা যিটো সম্ভৱ নহয় তেনে সপোন দেখাটো অপৰাধ বস মৰম
বিৰতিৰ পিছত মাধুৰিমাৰ সেই সংখলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক আজি আমি কথা পাতি আছোঁ এণ্টাৰপ্ৰেনিয়ৰ নিবেদিতা পেগুৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতোঁ নিবেদিতা আৰু আমি ছবিখনৰ বিষয়ে কথা পাতি আছিলোঁ ছবিখন ঢৌ ছবিখনত কি বিশেষ আছে যাৰ কাৰণে দৰ্শকে চাবলৈ আহিব লাগে থিয়েটাৰত তাৰমানে এখন চিনেমা চালে এখন অসমীয়া চিনেমা যিহেতু আমাৰ আজিকালি ধৰক ইমান মছলাযুক্ত নহয় মই এইটো কথা ক'ব বিচাৰোঁ যে অসমীয়া চিনেমা মানে ষ্টেণ্ডাৰ্ড নহয় বা কোৱালিটি থকা নহয় সেইটো ক'ব বিচৰা নাই কিন্তু ইয়াত মই দিব বিচাৰিছোঁ বহুতখিনি কোৱালিটি বা ধৰক এটা ষ্টেণ্ডাৰ্ড আনিব বিচাৰিছোঁ চিনেমাত আৰু মছলাযুক্ত ফিল্ম চবেই ভাল পায় আৰু চাউথৰ ফিল্ম আজিকালি বহুতে পচন্দ কৰে অকণমান চাউথৰ অকণমান মিক্স তেনেকৈ কৰি পেলাই চিনেমাখন বনাবলৈ চেষ্টা কৰিছোঁ টাচটো অকণমান চাউথৰ টাচ হৈছে আৰু নিশ্চয়কৈ অভিনয়ৰ সময়ত বা সেই স্পটত ঢেৰ কিবা কিবি ঘটনা সৰু ডাঙৰ সুহুতীয়া ঘটনা হয় তেনেকুৱা কিবা ঘটনা আমাৰ দৰ্শকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিব নেকি তেনেকুৱা ধৰণৰ ঘটনা মানে ধৰক বহুত ভালো লাগিছে চিনেমাখন কৰোঁতে আৰু বহুত দুখো লাগিছিলে বহুত বেয়াও লাগিছে ইমান কষ্ট মানে চিনেমা জগতটো মানি গৈছোঁ মানে ইমান যে আমাৰ অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰী মানুহে ইমানকৈ কষ্ট কৰিব পাৰিছে মোৰতো এখন চিনেমাতে মোৰ মানে বহুতখিনি অভিজ্ঞতা পাই গৈছোঁ আৰু ধৰক অসমৰ বাহিৰত যেতিয়া মই শ্বুটিঙলৈ গৈছিলোঁ তেতিয়া মানে কিছুমান বৰফৰ চিনৰ দৰকাৰ আছিলে বৰফৰ চিনৰ দৰকাৰত এতিয়া ধৰক ঠাণ্ডাত কপি কপি ধৰক শ্লিপলেছ ড্ৰেছ পিন্ধিছোঁ কপি কপি চিনেমা কৰিবলগীয়া হৈছে এক্টিং কৰিবলগীয়া আছে ৰাতিপুৱা বহুত দেৰিলৈকে চিনেমাৰ শ্বুটিং হয় তেনেকুৱা ধৰণৰ অকণমান প্ৰব্লেম হয় আৰু চিটুৱেশ্যন এনভাইৰমেণ্ট আকৌ টেকনিকেল ছাইডৰ পৰা প্ৰব্লেম হয় ধৰক মানে ভবামতে কিছুমান কাম নহয় ধৰক আজি ইমানখিনি টাইমত ইমানখিনি শ্বিডিউল কৰিব লাগে সিমানখিনি নহয়গৈ বাজেটটো মিলাবলগীয়া হয় বহুত ফালৰ পৰা প্ৰব্লেম আহিছে যদিও লাষ্টত এতিয়া অৱশ্যে অলমষ্ট শেষেই হৈ গ'ল আৰু এতিয়া এডিটিঙো অলমষ্ট শেষ হৈ গৈছে আৰু আৰু ছবিখনত আপোনাৰ পচন্দৰ গীতটি কোনটো যিটো গীত শুনিলে আপোনাৰ বহুত ভাল লাগে মোৰ পচন্দৰ গীত গোটেইখিনি গানেই মোৰ ভাল লাগিছে মেক্সিমাম গীতত কণ্ঠদান কৰিছে আপোনাৰ জুবিন গাৰ্গ অংগৰাগ মহন্ত বৰ্ণালী কলিতা প্ৰিয়ংকা ভৰালী আৰু জুবলি ইয়াতে মই এটা আইটেম ছং এটাও আছে জুবলিৰ সেইটোও ভাল লাগে আৰু ৰোমেণ্টিক ছং এটা আছে তেওঁ নখে মাটি লিখে বুলি সেই গানটোও ভাল লাগে আৰু যিহেতু আপুনি এগৰাকী ব্যৱসায়ী মহিলা তাৰ লগতে অভিনেত্ৰী দুটা চৰিত্ৰ আপোনাৰ লগতে আপুনি এগৰাকী পত্নীও নহয় জানো গতিকে এই গোটেইকেইটাৰ ভিতৰত কোনটো দিশটো আপোনাৰ আটাইতকৈ বেছি ভাল লাগে ব্যৱসায়ী মহিলা হিচাপে নিজকে চিনাকি দি ভাল পায় নে এগৰাকী অভিনেত্ৰী হিচাপে চিনাকি দি ভাল পায় মই নিজকে একচুৱেলি ব্যৱসায়ী মহিলা হিচাপে চিনাকি দি ভাল পাওঁ মানে ব্যৱসায়ৰ প্ৰতি মানে মোৰ আগৰ পৰাই ইণ্টাৰেষ্টেড মানে কমাৰ্চ লাইনটোত সেইকাৰণে মই গৈছিলোঁ তাৰপিছতে ব্যৱসায় কৰিয়ে ভাল লাগে বিজনেছ কৰিয়ে ভাল লাগে এটা চেলেঞ্জ এটা আছে চেলেঞ্জ মানে বিজনেছত চেলেঞ্জ থাকে আপোনাৰ সেইকাৰণে এই লাইনটো মই বেছি ভাল পাওঁ আপছ এণ্ড ডাউনছো থাকে আপছ এণ্ড ডাউনছ থাকে বহুতখিনি থাকে কিন্তু কেতিয়াবা ভয় লাগে নেকি বাৰু বা কেতিয়াবা কেতিয়াবা নিশ্চয় ব্যৱসায় থাকি ব্যৱসায় কৰা যেতিয়া যায় তেতিয়া ৰিস্ক ফেক্টৰ বহুত থাকে কেতিয়াবা সেই ভয়ে কেতিয়াবা আপোনাক আগুৰিছিলে নেকি যে কি হ'ব যদি লোকচান হৈ যায় কি হ'ব তেতিয়া প্ৰথম প্ৰথমতে যেতিয়া মই অপেনিং কৰিছোঁ ইনগ্ৰেশ্যন দিনাখন এনেকুৱা ফিল হৈছিলে মোৰ মাথাৰ ওপৰত মানে ডাঙৰ কিবা শিল এটা আছে তেনেকুৱা নিচিনা ফিল হৈছিলে একদম বিৰাট মানে ভয় লাগিছে বহুত ভয় লাগি আছিলে আৰু তাৰপিছতে যিহেতু মই ক'লোঁ মোৰ হাজবেণ্ড আৰু মোৰ ফেমিলি মানুহে চবেই ছাপৰ্ট কৰে তেওঁলোকৰ ছাপৰ্টৰ ফালৰ পৰা লাহে লাহে এতিয়াতো অকণমানখিনি মানে ভয় ভাৱটো কমি আহিছে আৰু বিশ্বাসটো লগত ৰাখি পেলাই আগবাঢ়ি গৈ আছোঁ আৰু এতিয়া যিহেতু আজি দুবছৰ হ'ল মই বহুতখিনি এক্সপিৰিয়েঞ্চ পালোঁ এক্সপিৰিয়েঞ্চখিনি মোৰ এতিয়া কামত আহিছে এতিয়া ইমান চিন্তা কৰা নাই যদিও মানে অকণমান ৰিস্কটো থাকিবই আৰু বিজনেছত আপছ এণ্ড ডাউন থাকে আৰু কেতিয়াবা ডাউন হ'লে ভাবোঁ কি কাৰণে বা ডাউন হ'ল কিবা হৈছে কাষ্টমাৰে কিবা বেয়াই পাইছে নেকি এনেকুৱা ভাবোঁ তাৰপাছতে যদি কিবা ভুল হয় তেতিয়া নিজকে মানে শুধৰাবলৈ চেষ্টা কৰোঁ আৰু ক'ত মোৰ ভুল হৈ গৈছে কোনফালে মোৰ কমি হৈ গৈছে আৰু মই খুব ধৰক বিজনেছৰ কিতাপ চিতাপ এনেকৈ পঢ়া যায় মানে পঢ়োঁ মানে চাওঁ তেনেকৈ চাই চাই এতিয়া অকণমান আইডিয়াটো আহি গৈছে আৰু আৰু নিবেদিতাই নিজৰ কোনটো গুণ আটাইতকৈ বেছি ভাল পায় যে ভাবে মোৰ এইটো বহুত ভাল গুণ আৰু কোনটো বদ অভ্যাস এটা নিবেদিতাৰ আছে মই খুব ডাউন টু আৰ্থ হয় যিহেতু মই মিচিং কিটচেনৰ অ'নাৰ তথাপিও মোক মানে কোনো নক'ব যে মই মিচিং কিটচেনৰ অ'নাৰ হয় কাৰণ তাতে গৈ পেলাই মই ছাৰ্ভিচৰ কামো কৰোঁ কাষ্টমাৰক ছাৰ্ভিচ কৰোঁ মই নিজে আৰু সেই গুণটো মোৰ ভাল লাগে মোক চবেই কয় আৰু মানে তুমি বহুত ডাউন টু আৰ্থ বুলি আৰু মোৰ বেয়া গুণটো হৈছে যে মোৰ একচুৱেলি খংটো অলপ কেতিয়াবা মানে পটককৈ উঠি যায় আৰু মানে সেইটো অকণমান বেয়া গুণ বুলি ভাবোঁ আৰু নিজকে সেইটো কণ্ট্ৰল কৰোঁ এতিয়া অকণমান কণ্ট্ৰলত আহিছে অকণমান খং আছে বুলি ভাবোঁ আৰু আমাৰ হাতত সময় একেবাৰে নাই খুবেই কম সময় পালোঁ সুধিবলগীয়া আৰু বহুতো কথা আছিলে কিন্তু সময়ে অনুমতি নিদিয়ে গতিকে আপুনি অনুষ্ঠানটিলৈ আহিলে আপোনাৰ বহুমূলীয়া সময় আমাক দিলে বহুখিনি কথা শ্বেয়াৰ কৰিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ থেংক ইউ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁক লগ পাই আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা মই ৰেখাই এইখিনিতে বিদায় ল'ব লাগিব গতিকে এইখিনিতে লৈছোঁ বিদায় ধন্যবাদ
Madhurima. Agborhale, Sunfresh Dairy Whitener. Amrita International Institute of Hotel Management. Hoktihali aru Husta Horirar Babe, Iuruin Nutri Grain. Aru, Cycle Pure Agarbatti.